স্বাগতম, মই দীক্ষিত শর্মা। পুৰণি গুদামত যোৱা নিশা যি দুৰ্ঘটনাত এটা পৰিয়ালৰে তিনিজন সদস্যই প্ৰাণ হেৰুৱাব লগা হৈছিল, ৰেলৰ ইঞ্জিনৰ খুন্দাত মৃত্যুৰ মুখত পৰিছিল একেটা পৰিয়ালৰে তিনিজনকৈ লোক, পিতৃ মাতৃ আৰু 16 বছৰীয়া পুত্ৰই প্ৰাণ হেৰুৱাইছিল, সেই স্থানত আজি পুৱাই স্থানীয় লোক উপস্থিত হৈ প্ৰতিবাদ কৰে ৰেল বিভাগৰ বিৰুদ্ধে। বাৰম্বাৰ আহ্বান জনাই থকাৰ পাছতো ৰেলৱে ক্ৰছিং দিয়া হোৱা নাছিল, সেই স্থানত ৰেলৱে গেট দিয়া হোৱা নাছিল, আৰু উন্মুক্ত ৰেলৱে ক্ৰছিঙৰ বাবে এই পৰিয়ালটোৱে এনেধৰণে মৃত্যু খাবতিব লগা হৈছে। এই মুহূৰ্তত আমি আপোনালোকক পুৰণি গুদামৰ সেই শোকাবহ দুৰ্ঘটনাৰ বাতৰিটো দিব ওলাইছোঁ। ৰেলৰ খুন্দাত একে পৰিয়ালৰে তিনিজন লোকৰ মৃত্যু হৈছিল। কালি বিয়লি এই ঘটনা সংঘটিত হৈছিল পুৰণি গুদামত। পিতৃ মাতৃ আৰু পুত্ৰৰ মৃত্যু হৈছিল ৰেলৰ ইঞ্জিনৰ খুন্দাত। গাড়ীত খুন্দা মাৰিছিল ৰেলৰ ইঞ্জিনে। আৰু উন্মুক্ত ৰেলৱে ক্ৰছিঙৰ বাবে মৃত্যুৰ মুখত পৰিব লগা হৈছে এই তিনিজন ব্যক্তি। আজি পুৱাই সেই স্থানত উপস্থিত হৈ প্ৰতিবাদ সাব্যস্ত কৰিলে স্থানীয় লোকে। বাৰম্বাৰ ৰেল বিভাগত আবেদন জনোৱাৰ পাছতো লগোৱা নহ'ল ৰেল গেট। বাৰম্বাৰ তাত ৰেল গেট লগাবলৈ ৰেলৱে বিভাগক আবেদন জনাই আছিলে স্থানীয় লোকে। আৰু পুৱাই ঘটনাস্থলীত উপস্থিত হৈ স্থানীয় ৰাইজৰ প্ৰতিবাদ। প্ৰতিবাদত বহিল স্থানীয় ৰাইজ। একে পৰিয়ালৰে তিনিজন লোক, পিতৃ মাতৃ আৰু পুত্ৰই উন্মুক্ত ৰেলৱে ক্ৰছিং পাৰ হওঁতে ইঞ্জিনৰ খুন্দাত মৃত্যুমুখত পৰিব লগা হৈছিল। আৰু আজি সেই স্থানত পুৱাই উপস্থিত হৈ প্ৰতিবাদত বহিল স্থানীয় ৰাইজ। আৰু এয়া স্থানীয় ৰাইজৰ প্ৰতিবাদ আমি আপোনালোকক দেখুৱাইছো। একে পৰিয়ালৰে তিনিজনৰ মৃত্যু হৈছিল কালি উন্মুক্ত ৰেলৱে ক্ৰছিঙত ইঞ্জিনৰ খুন্দাত। স্থানীয় ৰাইজে কেনেধৰণে অসুবিধাত পৰিব লগা হৈছে আমাৰ সাংবাদিক বাতসম সেই স্থানত উপস্থিত আছে। মই যাব বিচাৰিছো বাতসমৰ ওচৰলৈ। বাতসম, কি কয় স্থানীয় ৰাইজে? মই বৰ্তমান উপস্থিত আছোঁ কালি যিটো পৰ্ণিগ্ৰামৰ ষ্টেচনৰ কাষত যিটো দুৰ্ঘটনা হ'ল, চাৰিচকীয়া বাহন দুৰ্ঘটনা হ'ল ৰেল ইঞ্জিনৰ খুন্দাত। তাত এতিয়া প্ৰতিবাদমুখৰ পৰিৱেশ হৈ পৰিছে আৰু মোৰ সমগ্ৰ পৰিৱেশ দেখুৱাবলৈ অনুৰোধ কৰিম মোৰ সহযোগী সতীৰ্থগৰাকীক। আৰু মোৰ লগত ইয়াৰ স্থানীয় লোকসকল উপস্থিত আছে, প্ৰত্যক্ষদৰ্শী উপস্থিত আছে। কি ক'ব, কালি কেনেকৈ হৈছিল কালি ঘটনাটো? এইটো হোৱাটো হ'ব লগা ঘটনাটো হৈয়ে গ'ল। এতিয়া তেওঁলোকে গাড়ীখন হেৰিৰ পৰা বিগজকৰ পৰা আহি আছিলে, আহি থাকোঁ তাৰমানে ইফালৰ পৰা ইঞ্জিন আহি গ'ল। তেওঁলোকে কিবা এটা ভাবি কি ভাবি আহিলে মই আমি ধৰিব পৰা নাই। তাৰপাছত আহি ট্ৰেইন গেটৰ ওপৰত উঠাৰ পাছত ইঞ্জিনে আহি খুন্দা মাৰি দিলে। খুন্দা মৰাৰ লগে লগে গাড়ীখন ঘূৰি পেলাই খুন্দা মৰা পানীত পৰিল। পানীৰ পৰা ঘূৰি ঘূৰি গাড়ীখন ওপৰত পৰিল। পৰাৰ পাছত আকৌ দ্বিতীয় কবাত আৰু এটা খুন্দা মাৰিলে, এক মিটাৰ আঁতৰত গৈ গাড়ীখন পৰিল। কেইজনৰ মৃত্যু হৈছে? তিনিজনৰ, মাক পিতেক বাপেক। হয়, কিমান সময়ত ঘটনাটো? সন্ধিয়া সময়ত। সন্ধিয়া সময়ত কালি আপোনালোক ইয়াতে আছিলে? ইয়াতে আছিলোঁ আমি। আপোনাৰ তাৰপিছত পুলিচ আহি পেলাই, ৰেলৱে পুলিচ আহি পেলাই উদ্ধাৰ কৰিলে? উদ্ধাৰ কৰিলে, দেৰিকৈ কৰিছে, আহিছে তেওঁলোক, দেৰিকৈ আহি পেলাই কৰিছে। আৰু এতিয়া আপোনালোকৰ যোনটো অহা যোৱা বাট আছিল বিষয়া চুকৰ পৰা এইফালে মেইন ৰোডলৈ যোৱা, হাতত ৰাষ্ট্ৰীয় ঘাইপথলৈ যোৱা, এতিয়া ৰাস্তাটো বন্ধ কৰি দিয়া দেখা পোৱা গৈছে? দেখা পোৱা গৈছে, ৰাতি 9:10 বজাত আহি তেওঁলোকে কৰিছেহি, বন্ধ কৰি দিছে। এতিয়া বন্ধ কৰিলে নহ'ব, আমাক ৰাস্তাটো লাগিব। আৰু লোক উপস্থিত আছে মোৰ লগত, ইয়াত স্থানীয় লোকসকল উপস্থিত আছে। আমাক গেট এটা প্ৰয়োজন, বিশেষকৈ নেশ্যনেল হাইট আছে। কিমান দিনৰ পৰা দাবী তুলি? 5 বছৰ 6 বছৰ পৰা এইটো আমাক দাবী তোলা আছে। বিধায়ক মহোদয়ে কৈ থোৱা আছে যে আমাক এটা গেট লাগে, প্ৰয়োজন এটা গেট এটা হ'লে আমাৰ বহুত সুবিধা হয়। এতিয়া কালি দুৰ্ঘটনাটো কিমান সময়ত সংঘটিত? কালি আপোনাৰ 4:30 ঘটনা হৈছে, 6:00 বজাত সংঘটিত হৈছিল। বৰ্তমান এনেকৈ এতিয়া বহুতো লোক ওলাই অহা দেখা পোৱা গৈছে আৰু প্ৰতিবাদ কৰা দেখা পোৱা গৈছে। আৰু লোক মোৰ লগত উপস্থিত আছে, তেওঁলোকৰ পৰা পোনপটীয়াকৈ মন্তব্য ল'বলৈ চেষ্টা কৰিম। কিন্তু তাৰ আগতে মই এটা কথা কৈ লওঁ, ৰেল বিভাগৰ
যে গাফিলতি গাফিলতির বাবে এই পথ দুর্ঘটনা সংঘটিত হয়েছে রাইজর অভিযোগ আর মূল লগত স্থানীয় লোক আছে তেওঁলোকৰ পৰা জানিবলৈ বিচাৰিম কি কম খুৰা কিমান সময় সংঘটিত হৈছিল ঘটনাটো কিহৰ কাৰণে হবলৈ 6 বজাত ট্ৰেনখন আহি থাকোঁতে তেওঁলোকে গাইখন পাৰ কৰিবলৈ বিচাৰিছিল বিচাৰতে সেই দুৰ্ঘটনাটো ঘটে আৰু আপোনাৰ কেজন মানুহ আছিল তিনিজন মানুহ আছিল তিনিজন লগতে ঢুকাই গ'ল আৰু এগৰাকী মূল লগত উপস্থিত আছে অফ হৈ যায় আৰু তেনেস্থলৰ ৰাস্তাৰ সু মাজত ৰাস্তাটো বেয়া আছিল কাৰণে গাইখন অফ হৈ যোৱাৰ বিনিময়ত তেওঁলোকে পাৰ হ'ব নোৱাৰিলে গতিকে ৰেলখনৰ মুখামুখি সংঘৰ্ষত তেওঁলোক হঠাতে নিহত হয় তিনিজন লোক কেনেকৈ ঘটনাটো সংঘটিত হৈছিল তেওঁলোক যেতিয়া পাৰ হৈছিল ট্ৰেইনখন বহুত আঁতৰত আছিলে কিন্তু তেওঁলোকে ভবা নাছিল যে ট্ৰেইনখন পিকআপত আহিছে বা তেওঁলোকৰ ঘটনাৰ সন্মুখীন হ'ম বুলি তেওঁলোকে পাৰ হোৱাৰ অৱস্থাত ৰেলৰ চিৰিৰ মাজত যিবিলাক গাঁত আছিলে গাঁতত তেওঁলোকৰ চকা ফচি গৈছিলে তাৰ ভিত্তিত ৰেলৰ ইঞ্জিনৰ মুখামুখি সংঘৰ্ষৰ বিনিময়ত গোটেই পৰিয়ালটো হঠাতে নিহত হয় হয় স্থানীয় লোকে বিৱৰণী জনাইছে ঘটনাটো কেনেকৈ সংঘটিত হ'ল আৰু বহুতো লোক এই ঘটনাস্থলীত ওলাই অহা পৰিলক্ষিত হৈছে টাইমেটৰ দৰ্শকসকলক দেখুৱাই আছোঁ আৰু বহুতো লোক আছে মোৰ লগত আৰু উপস্থিত আছে তেওঁলোকৰ পৰাও জানিবলৈ বিচাৰিম তেওঁলোকৰ পৰা জানিবলৈ বিচাৰিম বাইদেউ আৰু অকণমান আগলৈ আহিলে ভাল হ'ব এইখনত আপোনাৰ আগতেও এনেকুৱা সংঘটিত হৈছিল নেকি নাই হোৱা নাই হোৱা নাই হোৱা এইবাৰ প্ৰথম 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 হৈছে যদি ইমান এনেকুৱা ঘটনা হোৱা নাই আগতো হৈছে এজন আমাৰ ঘৰৰ ল'ৰাজন সেই ঘৰৰ ল'ৰাজনে তেনেকৈ ইঞ্জিনে মাৰিলে এই তেনেকুৱা সময়তে মাৰিলে কিন্তু এবাৰ আকৌ বেলেগ বহুত বেলেগ ধৰণৰ ঘটনা হৈ গ'লগৈ হয় ধন্যবাদ জনাইছোঁ এনেকৈ এতিয়া ঘটনাস্থলীত বহুতো লোক ওলাই অহা পৰিলক্ষিত হৈছে